বনভোজ এতিয়ালৈকে কৰাটো হোৱা নাই। গতিবিধি কেনেকুৱা দেখিছে? আমি কিন্তু আশাত আছোঁ যে নিশ্চয় সি পিন্ধৰ ভিতৰত সোমাব লাগে। গতিকে কি হয় এতিয়ালৈকেতো 100% কনফাৰ্ম নহয়, কিন্তু আমি আশাত আছোঁ যে নিশ্চয় সি সোমাব। কিন্তু যদিও ইয়াৰ ওচৰৰ মানুহখিনি আকৌ আজি দুপৰীয়া দেখিছে, আমাৰ ইয়াতে ঘূৰা দেখিছে, পিঞ্জৰাৰ ওচৰতে আহিছে, কিন্তু আহি তাৰ পৰা আকৌ বেক হৈ গ'ল, সি সোমোৱা নাই। কিন্তু ওচৰত এটা ৰাস্তা আছে, ৰাস্তাটো মানুহ অকণমান অহা যোৱা কৰে, সেইটো কাৰণে হয়তো সি পিছুৱাই গুচি গ'ল। কিন্তু এতিয়াও আমি আশা এৰা নাই, আশাত আছোঁ কিজানি সোমাই যাব পাৰে। কিন্তু হয়, আমি আঞ্চলিক বন বিভাগ মহোদয়ক আমি জনাইছোঁ যে এই ৰাস্তাটো অন্তত ব্লক কৰি দিলে বেছি ভাল হ'ব, আৰু ইয়াত নিশ্চয়তা নাই, কাৰণ যিহেতু বনৰজা ইয়াত উৎপাত কৰি আছে, মানুহ অহা যোৱা কৰিলে হয়তো কেতিয়াবা এটেকো কৰিব পাৰে। সেইটো কাৰণে আমি আঞ্চলিক বন বিভাগ মহোদয়ক কৈছোঁ যে এইটো যেনেকৈ হওক ৰাস্তাটো ব্লক কৰি দিবৰ কাৰণে। তেখেতে হয়, আমি এটা পিঞ্জৰা ইতিমধ্যে পাতা হৈছে আৰু এটা পিঞ্জৰাৰ ব্যৱস্থা কৰা হৈ আছে, সেইটো ছাৰক চাগে হয়তো কালি বা পৰহিৰ ভিতৰত সেইটোও পাতিব। দেখা মতেতো ইয়াৰ ওচৰৰ পাজৰেই ক'ৰবাত পাতিব, কিন্তু সেইটো বাকী আঞ্চলিক বন বিভাগৰ মধ্যে লগত আলোচনা কৰি তেখেতেওতো এটা হেৰি আছে, গতিকে কোনখিনিত পাতিলে ভাল হয়, ওচৰৰ ৰাইজ আছে, ৰাইজৰ লগতো কথা পাতি কৰা হ'ব, ব্যৱস্থা কৰা হ'ব, কোনখিনিত পাতা হ'ব, কোনখিনিত পাতিলে এইটো বনৰজাটো সোমোৱাৰ চান্স থাকিব, তাতে পাতা হ'ব। যেতিয়া মই ইয়াৰ কামৰ পৰা আহিলোঁ, ইয়াত বহিলোঁ, তো তেতিয়া বাঘটো তাত বহি আছিলে। যেতিয়া তাত বহি আছিলে মই ইয়াত বহি আছোঁ, মোক দেখা নাই বাঘটো। যেতিয়া এইফালে গ'ল তেতিয়া মই চাই আছোঁ বাঘটোক, পিঞ্জৰাৰ ওচৰে গ'ল, তাৰপিছত তাৰপিছত আৰু তাতে বহি গ'ল আৰু অলপ। অঁ, আহিছিলে পিঞ্জৰত সোমাল নাই, হোৱা নোসোমাই আঁতৰি গুচি গ'ল, আঁতৰি গুচি গ'ল। আৰু পিঞ্জৰাটো কেতিয়া ইয়াত পাতিছিলে? শনিবাৰ, শনিবাৰে পাতিছিলে, সোমবাৰে বাঘটো আহিছিলে। আহিছিলে ডাঙৰ নে বাঘটো? ডাঙৰ বেছি নাই, ইমান ডাঙৰ হ'ব, অলপ শকত আছে, শকত আছে, পিঞ্জৰাত নোসোমাল, নোসোমাল, সি আকৌ আঁতৰি গ'ল, আঁতৰি গুচি গ'ল। বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।